Hello everyone, ki khabor aji video to arambho korisu e duporia hol duporia aru loatu school pa ahibo hol taku anunge aru tar agote bhabise amar uchorote m bazar ase m bazar okoman humam tatule discount di ase hunisu ekane ulai ahisu aru ejoni ahibo logor ami dui joni jam aru mukhar gote একদম এই ডোখতে আৰু এইখন এম বজাৰ গেটৰ ওচৰতে আৰু দুইজনী একেলগে যাম দুইজনী আহি আছো দেই বজাৰ কৰিবলৈ এম বজাৰ ডিস্কাউণ্ট দি আছে আমি ডিস্কাউণ্ট দিছাই ফোন আজি দেওবৰীয়া বজাৰ গুটি দেওবৰীয়া বজাৰ বহিছে Hello everyone. আমি আজি বিয়া এখন খাবলে যাবলে উলাইছো ডিব্ৰুগড়ত গৈ আছো আৰু এতিয়া উলাই আহিলো এও আহিছে লটো আহিছে আৰু মই আহিছো বাকি আমাতকে ডাঙৰ পৰিয়ালটো আহিব নোৱাইলে আৰু বিকে হেতাৰ কাৰণত গতিকে আমি অকলে আহিছো আৰু এখিনি ৰখিবলগীয়া হৈছে এটো কিবা এটা ইফালে কিবা ৰেলি আহিছে ৰখাই দিছে আমাক এফালে পুলিচ এফালে কি হয় জানো গোল্ডেন জুবলি গোল্ডেন জুবলি পাতিছে ক'ত জানো মাধ্যমিক বিদ্যালয় এনেকুৱা সময়তে এনেকুৱা কাম আমি এটা গেষ্ট ৰুমত জিয়নি লৈছো আপাদেও আহিছে বাথৰুমৰ পৰা এইটো জঁপিয়াই ফুৰিছে আৰু ইয়াৰ কাম কি আৰু ফুক মাৰি দিছে দৰ্জাখনক আপাতে ড্ৰেছিং ফেশ্বন কৰিছে এইজনী মই Thank you.
তেনে হলে জানাবো মো ভিডিওটো চাই কেনেকুৱা পালে আৰু যদি ভাল লাগিলে কমেন্ট কৰিব লাইক কৰিব আৰু সাবস্ক্রাইব কৰি দিব মো চেনেলটি জিলে ভাবিছো আৰু ভিডিওটো হেক কৰো আৰু জিলে আহো লগ পাম অন্যটি ভিডিও হৈতে তেতিয়া লৈকে বাই বাই।